ভাৰতৰ স্বাধীনতা আন্দোলনৰ আটাইতকৈ এটা গুৰুত্বপূৰ্ণ আন্দোলন হৈছে আলিগড় আন্দোলন, যি সময়ত ভাৰতীয় মুছলমানসকল শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণে পিছ পৰি আছিলে। সেই পিছপৰা মুছলমান লোকসকলক পাশ্চাত্য শিক্ষাৰ লগত বা শৈক্ষিক জগতলৈ তেওঁলোকক পৰিচয় কৰাই দিবৰ বাবে কেইগৰাকীমান বিশিষ্ট মুছলমান শিক্ষিত ব্যক্তিসকলে তেওঁলোকে এই ক্ষেত্ৰত আগভাগ লৈছিল আৰু তাৰে পৰিণতিত আলিগড় আন্দোলনৰ জন্ম হৈছিলে। আৰু আজি এই আলিগড় আন্দোলনৰ ওপৰতে এক চমু বিশ্লেষণ আগবঢ়াবলৈ লৈছোঁ। আশা কৰোঁ এই ভিডিঅ'টোৱে শিক্ষাৰ্থীসকলক যথেষ্ট পৰিমাণে সহায় কৰিব। আমাৰ মনত প্ৰথমেই প্ৰশ্ন হয় যে আলিগড় আন্দোলননো কি আছিলে? ভাৰতীয় মুছলমান সমাজক আলিগড় শিক্ষানুষ্ঠানৰ মাধ্যমেৰে আধুনিক শিক্ষাৰে শিক্ষিত কৰি তেওঁলোকৰ মাজত এক জাতীয়তাবাদী ভাৱ চিন্তাৰ সঞ্চাৰ কৰাটোকে আমি আলিগড় আন্দোলন বুলি কওঁ। যিহেতু এটা আন্দোলন এটা জন্ম হৈছে, গতিকে জন্মদাতাওতো আছে বা নেতৃত্ব দিয়াও আছে। আপোনালোকৰ মনত প্ৰশ্ন হ'ব পাৰে এই আলিগড় আন্দোলনক প্ৰায়ভাগে বা কোনেনো ইয়াক নেতৃত্ব দিছিলে। এই আলিগড় আন্দোলনৰ আটাইতকৈ এগৰাকী বিশিষ্ট ব্যক্তি হৈছে ছাৰ চৈয়দ আহমদ খান, আৰু তেওঁৱে এই আলিগড় আন্দোলনটোৰ নেতৃত্ব দিছিলে। মুছলমান সমাজক আধুনিক চিন্তা চৰ্চাৰে পুনৰুজ্জীৱিত কৰি তোলাৰ ক্ষেত্ৰত ছাৰ চৈয়দ আহমদ খানৰ ভূমিকা যথেষ্ট গুৰুত্বপূৰ্ণ আৰু তেখেতৰ অৱদানসমূহো আমি ইয়াৰ আমি লাহেকৈ আমি চৰ্চা কৰিম। তেওঁ আচলতে এই আন্দোলনটোত তেওঁ কি কি অৱদান কৰিছিলে? তেওঁ মুছলমান সম্প্ৰদায়ক পাশ্চাত্য শিক্ষাৰে শিক্ষিত কৰি তোলাৰ উদ্দেশ্যে 1864 খ্ৰীষ্টাব্দত তেওঁ এখন গাজীপুৰত এখন ইংৰাজী আদৰ্শ বিদ্যালয় তেখেতে স্থাপন কৰিছিল। কেৱল ইংৰাজী আদৰ্শ বিদ্যালয়ত তেওঁলোকক শিক্ষিত বা শিক্ষাদান কৰাই নহয়, তেওঁলোকক বিশেষকৈ বিজ্ঞান শিক্ষাৰো দিয়াৰো তেওঁ প্ৰয়াস কৰিছিলে। আৰু সেইবাবে তেওঁ চিন্তা চৰ্চা কৰি এখন সমিতি স্থাপন কৰিছিলে আৰু এই সমিতিখন তেওঁ এখন ছায়েন্স ছ'চাইটি হিচাপে তেওঁ জন্ম দিছিলে। আৰু 1865 খ্ৰীষ্টাব্দতেই বিজ্ঞান সমিতি নামৰ এটা সামাজিক অনুষ্ঠান প্ৰতিষ্ঠা কৰি তেওঁ ইংৰাজী ভাষাৰ লগতে সেই সময়ত উৎকৃষ্ট গ্ৰন্থসমূহ তেওঁ উৰ্দু ভাষালৈ অনুবাদ কৰিছিল। 1875 খ্ৰীষ্টাব্দত তেওঁ আলিগড় মহম্মদান এংলো ইণ্ডিয়ান কলেজ এখন প্ৰতিষ্ঠা কৰে আৰু পিছলৈ 1920 চনত এই আলিগড় মহম্মদ এংলো ইণ্ডিয়ান কলেজ যিখন এইখনৰ নামেই হয় আলিগড় মুছলিম বিশ্ববিদ্যালয়। আশা কৰোঁ আপোনালোকে সকলো এইখন বিশ্ববিদ্যালয়ৰ নাম জানে। খুব কম সময়ৰ ভিতৰতে অনুষ্ঠানটো এই শিক্ষানুষ্ঠানটো পাশ্চাত্য সাহিত্য সংস্কৃতিৰ আধাৰত জ্ঞান চৰ্চাৰ এটা অন্যতম কেন্দ্ৰত পৰিণত হৈ পৰে। ছাৰ চৈয়দ আহমদ খানে আলিগড় যি শিক্ষানুষ্ঠানো স্থাপন কৰিছিলে তাৰ যোগেদিয়ে মুছলমানসকলৰ মাজত ৰাজনৈতিক চেতনাৰ বিকাশ ঘটিছে। আৰু ইয়াৰ পিছতেই সেই সময়ত আপোনালোকে জানে যে জাতীয় কংগ্ৰেছৰ যেতিয়া প্ৰতিষ্ঠা হৈছিলে সেই সময়তে যথেষ্ট সংখ্যক মুছলমান লোকসকলেই ভাবিছিলে যে তেওঁলোকেও এটা জাতীয় শিক্ষানুষ্ঠান গঢ়িয়াটো যথেষ্ট প্ৰয়োজন। আৰু সেইবাবে এই যেতিয়া আলিগড় মুছলিম বিশ্ববিদ্যালয় স্থাপন হ'ল বা আলিগড় মহম্মদান এংলো ইণ্ডিয়ান কলেজখন যেতিয়া প্ৰতিষ্ঠা হৈছিলে এই কলেজখনেও এই ক্ষেত্ৰত জাতীয় অনুষ্ঠান এটা গঢ়ি তোলাৰ বাবে যথেষ্ট তেওঁলোকে বিশেষ পৰঙণি আগবঢ়াইছিলে। আৰু এই ক্ষেত্ৰত কলেজৰ সেই সময়ত অধ্যক্ষ আছিলে থিউডোৰ বেগ, আৰু থিউডোৰ বেগে এই ক্ষেত্ৰত মানে জাতীয় অনুষ্ঠান এটা গঢ়ি তোলাৰ ক্ষেত্ৰত তেওঁ বিশেষ ভূমিকা পালন কৰিছিলে। এই অনুষ্ঠানৰ যোগেদিয়ে ভাৰতীয় মুছলমানসকল পাশ্চাত্য শিক্ষা সংস্কৃতিৰ সংস্পৰ্শলৈ অহাৰ এটা বাট মুকলি হৈছিলে। আৰু অনুষ্ঠানটোত শিক্ষা লাভ কৰা এচাম শিক্ষিত ব্যক্তিয়ে সেই সময়ত মুছলমান সমাজত নেতৃত্ব গ্ৰহণ কৰি সমাজক বহু পৰিমাণে কুসংস্কাৰৰ পৰা তেওঁ মুক্ত কৰিব পাৰিছিল। কেৱল আলিগড় মুছলিম বিশ্ববিদ্যালয় কেৱল তেওঁলোকক পাশ্চাত্য শিক্ষাৰ দিয়াতেই তেওঁলোকে সীমাবদ্ধ নাছিলে, আৰু এই শিক্ষানুষ্ঠানৰ যোগেদিয়ে মুছলমানসকলৰ মাজত এক ৰাজনৈতিক চিন্তাৰো বিকাশ ঘটিছিল। গতিকে স্বাধীনতা আন্দোলনৰ সেই আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ ক্ষেত্ৰতে হওক বা আলিগড় আন্দোলনৰ ক্ষেত্ৰতো যদি আমি কওঁ শেষত সামৰণি যদি কওঁ যে এই আন্দোলনৰ প্ৰভাৱতেই মুছলমানসকলে বা যিসকল শৈক্ষিকভাৱে পিছ পৰিছিলে মুছলমানসকল সেইসকলে ইংৰাজী শিক্ষাৰ লগত বা পাশ্চাত্য শিক্ষাৰ লগত তেওঁলোকে পৰিচয় হ'ল। তেওঁলোকৰ শিক্ষাৰ জগতৰ মানে শিক্ষা জগতখনলৈ তেওঁলোকক অনাৰ ক্ষেত্ৰত ছাৰ চৈয়দ আহমদ খান এই ক্ষেত্ৰত সফল হৈছিলে। আৰু এই আন্দোলনৰ পৰিণতিতেই যি আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ দৰে এটি গুৰুত্বপূৰ্ণ শিক্ষানুষ্ঠানৰ জন্ম হৈছিলে, ইংৰাজী আদৰ্শ বিদ্যালয় এইবিলাকো স্থাপন হৈছিলে, ছায়েন্স ছ'চাইটি গঠন হৈছিল, এনেধৰণৰ বহুতো শিক্ষামূলক অনুষ্ঠান
তেওঁলোকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছিলে গতিকে ভাৰতীয় স্বাধীনতা আন্দোলনত মুছলমানসকলক ঐক্যিক জগতৰ লগত পৰিচয় কৰাই দিয়াৰ ক্ষেত্ৰত আলিগড় আন্দোলনৰ ক্ষেত্ৰত যি ভূমিকা সেই ভূমিকাক আমি সদায় মনত ৰাখিব লাগিব আকাশৰ ভিডিঅ'টোৰ জৰিয়তে শিক্ষাৰ্থীসকলৰ এই ক্ষেত্ৰত তেওঁলোকৰ সহায় হ'ব আৰু বিশেষকৈ কেতিয়াবা প্ৰশ্ন আহে যে আলিগড় আন্দোলনত আলিগড় মুছলিম বিশ্ববিদ্যালয় কেতিয়া স্থাপন হৈছিলে সেই ক্ষেত্ৰতো তেওঁলোকৰ প্ৰশ্ন আহিব পাৰে আশা কৰোঁ ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে লাইক কৰিব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে এনেধৰণৰ ভিডিঅ'সমূহ পাবৰ বাবে আপোনালোকে নৱ্য ভাৰতক ছাবস্ক্ৰাইব কৰি ৰাখিব ভিডিঅ'টো চোৱাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ।